হেই গাইজ, কি খবৰ আপোনালোকৰ? নিশ্চয় ভালে আছে। আৰু আপোনালোকে যোনে যোনে মোৰ আগৰ ভিডিঅ'কেইটা চাইছে তেখেতসকলে গম পায় যে মই জগন্নাথ মন্দিৰত গৈছিলোঁ, আৰু এইটো আহাৰ আগদিনাৰ ভিডিঅ' হয়। আৰু মানে কি, মই ভিডিঅ'টো এডিট কৰাই নাছিলোঁ, বহুত ইফালে ইফালে ঘূৰি আছোঁ, কিবা কিবি কৰি আছোঁ, বিজি আছিলোঁ। তো বিয়াতো গ'লোঁ এনেকৈ এনেকৈ, তো এইটো ভিডিঅ' এডিট কৰা হোৱাই নাছিলে। তো আজি ভাবিছোঁ এইটো ভিডিঅ' দিম, যিহেতু আছে ক্লিপকেইটা মোৰ ওচৰত। হোটেলখন যিহেতু আমাৰ একেবাৰে মন্দিৰৰ ওচৰতে হয়, তো আমি গোটেইকেইজনীয়ে গ'লোঁ আৰু এয়া মন্দিৰ দৰ্শন কৰিও আহিলোঁ। আৰু মই জানেনে, হাতত পিন্ধি থকা ৰছীডালো পালোঁ, বাকী কোনো নাপালে। মোৰ যে ইমান ভাগ্যখন ভাল, ময়ে পালোঁ। তো মই পিন্ধিও ল'লোঁ এইডাল। আৰু এতিয়া মানে আমি, আৰু যিহেতু আমি ভোগ লগাম, তো এয়া আমাক পাণ্ডাজনে বুজাই আছে কেনেকৈ কি হ'ব। তো বহুতকেইটা ভাগ ভাগ থাকে, কোনে কিমান দিব পাৰে আৰু। তো আমি এটা দিলোঁ আৰু ৰাতি আমি তাৰে ভোগো খাব পাম। আৰু মোৰ মুখখন দেখিছেনে, গোটেই বগা বগা চৰম পৰিছে মুখত, একদম ব্লেক এণ্ড হোৱাইট হৈ গৈছোঁ মই মুখখন। তো এতিয়া আমি যাব ওলাইছোঁ মা। মই আজি মানে কি, হোটেলৰ গোটেই মানুহখিনিয়ে ক'ৰবাত ক'ৰবাত যাব বোলে, ক'ৰবাত লৈ যাব, কিন্তু মা আৰু মোৰ যাব মন নগ'ল। সেইকাৰণে আমি ভাবিছোঁ আজি অকণমান এনেই ওচৰতে ঘূৰোঁ, যিহেতু গোটেইখিনি চিনাকি হ'লোৱেই জেগাখিনি, আৰু একদম ইজি হয় চিনি পাবৰ কাৰণে। তো মা, মই অকণমান বজাৰৰ পিনে আহোঁ বোলো, কি কি পায় ইয়াতে চাওঁ। তো আমি তাত নগ'লোঁ, এতিয়া বজাৰত যাম। কালি যিহেতু আমি ঘৰত গুচিয়ে যাম, সেইকাৰণে মা আৰু মই আজি বজাৰখনকে চাম। আৰু এতিয়া ওলালোঁ, ময়ো ওলালোঁ, মাও ওলালে। প্ৰথমতে আমি মন্দিৰটো দৰ্শন কৰি আহিছোঁ ৰাতিপুৱাৰ ভাগত, ইমান বেছি ভাল লাগিছে মন্দিৰটো দৰ্শন কৰি আহি কিনে। এতিয়া বোলো ওলাই যাওঁ, আৰু তাৰপিছত এইখিনিত অকণমান ঘূৰি মন্দিৰৰ ওচৰত ৰাউণ্ড এটা দিম, তাৰপিছত সাগৰৰ পাৰত যাম। কোনো নাই, মা আৰু মই অকলে ঘূৰিম, হেৰালে হেৰালোঁ। মই এইযোৰ চুৰিদাৰে পিন্ধিছোঁ, সিদিনাখনি পিন্ধাযোৰ, কাৰণ এইযোৰত বহুত বালি লাগি আছে। যদি সাগৰৰ পাৰত বালি লাগে তেতিয়াহ'লে এইযোৰতে লাগো, আৰু বেছি কাপোৰ নোলালোঁ আৰু। তো চুৱেটাৰটো পিন্ধি লৈছোঁ, অকণমান ঠাণ্ডা লাগি আছে, মানে টোপনি পৰা উঠিলোঁ যে বেছিকৈ ঠাণ্ডা লাগিছে, আৰু চকুৰ এটা টানি আছে। কিবা গৈ কিনে খাম এতিয়া, 12 বাজিব হ'ল, একোৱে খোৱা নাই, ৰাতিপুৱা চাহ একাপ খাইছিলোঁ। ইমান চকু টোপনি লাগি আছে ৰ'দটো পৰা কাৰণে, আৰু চকু এটা টানি আছে, জ্বলি আছে চকুকেইটা। আৰু এতিয়া মাৰ্কেটৰ ভিতৰত সোমালোঁ। এইবিলাক শাৰী বাৰু আমাৰ ইয়াতেও পায়, বাট তাতে গ'লে চিন হিচাপে কিবা এটা ল'ব মন যায় ন। তো এয়া মায়ে কটনৰ শাৰী চাই আছে, আৰু 200 টকাতে ভাল শাৰী দি আছিলে কিন্তু। তো সেয়া শাড়ী ল'লোঁ যে, শাড়ীৰ কাৰণে ব্লাউজ চাইছোঁ, কাৰণ মায়ে মানে নিচিলাই আৰু ব্লাউজ ৰেডিমেড পিন্ধিব। আৰু এয়া মায়ে বাক ভিডিঅ' কলিং কৰি কৰি দেখাই আছে কি কি ল'লে। বেছি একো নাই লোৱা আমি, কাৰণ যিহেতু এইবিলাক চব ইয়াতে পায়, আৰু ইমান দাঙি থাকিবলগীয়া একো কথা নাই তাৰ পৰা আনি। তো মই এটা ব্লাউজ ল'লোঁ, যিহেতু এখন শাড়ী লৈছিলোঁ পুলুৰ বিয়াৰ কাৰণে, তো শাড়ীখনৰ লগত মেটচিং হোৱাকৈ এটা ব্লাউজ ল'লোঁ। পুলুৰ বিয়া শেষ হ'ল, এতিয়াহে ভিডিঅ' মই আপলোড কৰি আছোঁ। আৰু এয়া হৈছে আমাৰ মানে কি অসমৰ হয়, তেখেতে তাত বিয়া হৈছে, তো তেখেতৰো দোকানখন আছে। মানে দেখি কিনে অসমীয়াত কথা পাতি আছিলোঁ যে, সেইকাৰণে দেখি কিনে মাতিলে মানে, আৰু ভাল লাগিছে এনেকৈ লগ পাই কিনে। আৰু এতিয়া পূজাৰ সামগ্ৰীৰ বস্তু চাবৰ কাৰণে আহিলোঁ, আৰু এয়া ঘটি দুটা লৈ লৈছোঁ মই, যিহেতু মোৰ ঘৰত লাড্ডু গোপাল আছে, তো মই পূজা কৰোঁ ডেইলি, আৰু এয়া মই সেইকাৰণে লৈ ল'লোঁ পানী এভাগ দিবৰ কাৰণে। আৰু এয়া লৈছোঁ মই লাড্ডু গোপালৰ কাৰণে, ড্ৰেছ মোৰ অলৰেডি ঘৰত আছে, বাট তাত দেখি কিনে ভাল লাগিল, সেইকাৰণে ইয়াতো লৈ ল'লোঁ। আৰু আমাৰ বজাৰ হৈ গ'ল, আমি সেইটো ছাইডৰ পৰা ওলাই আহি এতিয়া বেলেগ ছাইডে গৈ আছোঁ কিবা খাওঁ বুলি। আৰু তাত ইমান মই পুৰি আৰু ঘুগুনি বিচাৰিলোঁ, নাপালোঁ জানেনে খাবৰ কাৰণে, চব দিনত তাতে ভাত চলে, তো নাখালোঁ আৰু, ভাত খাব মন নগ'ল। আৰু এইবিলাক মণিবিলাকৰ দাম আছিলে 20 টকাকৈ, আৰু যিহেতু আমাৰ হোটেলৰ পৰা আমাক অলৰেডি ভাত বুক কৰা আছে, তো বেলেগত নাখালোঁ আৰু, যিহেতু ভাত তাতেই খাম গৈ কিনে। তো এয়া ইয়াৰে গলিবিলাক ইমান সৰু সৰু, আৰু ৰিক্সাখনত বহিছোঁ যে ইমান ভাল লাগিছে ৰিক্সাখনত, দুজনে ধৰে, বেছি নধৰে মানুহ, আৰু ইমান পুতুকৰি জাম লাগি যায় যে, মানে গলিবিলাকৰ ভিতৰত ইমান আপ থাকে, তেখেতে মানে টানি আনিবই নোৱাৰে। মা আহি আছে, মই নামি দিছোঁ অলপ, 50-50 কেজি ওজন কমি গ'লেও বহুত। তো ৰুমত আহিলোঁ, বস্তুখিনি থ'লোঁ, এতিয়া আকৌ যাম ভাত খাবৰ কাৰণে, হোটেলত ভাত অৰ্ডাৰ দিয়া আছে, তাত ভাতটো খাই কিনে আকৌ যাম ওলাই কিনে বজাৰ চাব। আজি গোটেই দিনটো ঘূৰিম।
আৰু এতিয়া আহিলোঁ ভাত খাবৰ কাৰণে। দালি ভাজি আলু পিটিকা চালাড পাপৰ আৰু এখন কিবা তৰকাৰী আছিলে, পাহৰি থাকিলোঁ নহয়, সেইখনো দিছিলে। ভালেই লাগে তাত ভাত খাই কিনে, মই কিন্তু বহুত বেছি ভালেই পাইছোঁ তাত ভাত খাই কিনে। কিছুমান মানুহে টেষ্ট পোৱা নাই, বাট ঠিকেই আছে, মোৰ ইমান টেষ্টৰ ইমান টেষ্ট বিচাৰি নাথাকোঁ আৰু, পেটটো ভৰিলেই হ'ল। ভাগৰ পৰত বহি আছোঁ, মেগী খাওঁ বুলি ভাবিছোঁ। মেগী বহুত দিন হ'ল খোৱা নাই, মেগী খাওঁ। আৰু এতিয়া মায়ে ক'লে ইয়াতে বহুত বেছি টেষ্টি মিঠাই পায় বোলে। মায়ে মানে ৰুমৰ পৰা ওলাই আহি খালে লগৰকেইজনীৰ লগত, কিন্তু মই এতিয়ালৈকে খোৱা নাছিলোঁ। সঁচাকৈ খাই চালোঁ যে ইমান বেছি টেষ্টি, একদম পিয়'ৰ গাখীৰ দি বনায়। প্লেটখন এতিয়া চেঞ্জ কৰিব ৰৈছে মানুহ, মানে 5টা বজাত চেঞ্জ কৰেতো, আমি একদম 5টা বজাতে আহি পাইছোঁ, তো একদম কাৰেক্ট টাইমত আহি পাইছোঁ। আৰু এতিয়া মানে আমি আহি গ'লোঁ হোটেলত, আৰু এয়া আমাৰ হোটেলৰ পৰা ইমান ধুনীয়া ভিউটো, একদম ওলাই অহাৰ লগে লগে আমি জগন্নাথ মন্দিৰটো দেখি পাওঁ। আৰু তাৰে ৰাস্তাৰ কামো চলি আছিলে, আৰু তাত ইমান পুলিচ চুলিচ নাথাকে, যোনে যেনেকৈ পায় এনেকৈ গাড়ী চাড়ী চলাই দিয়ে ভাই। তো আমি সেইকাৰণে কৈছোঁ ৰাস্তাত নাথাকোঁ, আমি সেইকাৰণে হোটেলৰ ওপৰত গুচি আহিলোঁ। আৰু এতিয়া ৰাতি হ'ল আৰু আমি খাব আহিছোঁ ভোগ। যোনখন হোটেলত আছিলোঁ তেখেতসকলে চব এইবিলাক এৰেঞ্জ কৰিছে, আৰু আমি জাষ্ট পইচা এটা দিছিলোঁ ভোগৰ কাৰণে, আৰু আমাক খাবও দিছে, আৰু এটা টোপোলা আমাক ঘৰতো লৈ যাব দিব। তো এয়া মন্দিৰৰ পৰা অনা ভোগ, ভাত আছিলে, দালি আছিলে, আৰু কিবাকিবি আছিলে, আৰু তাৰে পায়সটো যে দিছেও, মাই গড কি টেষ্টি হয় পায়সটো। আৰু ভাত ভাত দালি এইবিলাক যে চব মিঠা মিঠা হয়, তাতে নিমখ নিদিয়ে চেনি। আৰু এতিয়া আমাৰ খোৱা হৈ গ'ল, আৰু এয়া মানে কি যোনবিলাক ঘৰত লৈ যাব দিয়ে প্ৰসাদ, তাৰে ইয়াৰ বিতৰণ কৰি আছে। আৰু আজি নেক্সট ডে হয়, ঘৰৰ কাৰণে মিঠাই লৈ লৈছোঁ, তাৰে মিঠাইবিলাক বহুত বেছি টেষ্টি, সেইকাৰণে অকণমান বেছিকৈ লৈছোঁ, যিহেতু ভণ্টি বা আমাৰ চব ওচৰতে থাকে, তো চবকে দিম অকণমান অকণমান। আৰু আজি ঘৰত যাম, একদম বেছি বেয়া লাগিছে, ঘৰত যাব মনে নাই, আৰু থাকিব মন গৈছে তাত, বাট উপায়টো নাই আৰু, আহিবতো লাগিবই ঘৰত। হৈ গ'ল আমাৰ পেকিং, এতিয়া যাবলৈ ওলাইছোঁ, বাই বাই। বেডিং পত্ৰ লৈ ইমান ডাঙৰ ডাঙৰ পলিথিন হৈছে, বাই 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 টাটা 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 বাই বাই। আৰু ৰাতিপুৱাই আমি ৰুমকেইটা খালী কৰি দিলোঁ, আজি 2টা বজাত ট্ৰেইন আছে আমাৰ, আৰু এয়া এতিয়া আমি খাম। ইডলি আৰু পকৰা বনাইছিলে, এনেকৈ দুটা দুটা মিক্স কৰি দিছে, ইমান টেষ্টি আছিলে। আৰু এয়া মন্দিৰৰ কাম শেষেই হোৱা নাই, কাম চলি আছে ইয়াৰে। আৰু এয়া আমি এতিয়া দুপৰীয়াৰ ভাত খাব ওলাইছোঁ, আজি দুপৰীয়া ভাত সাজ খাই আমি এতিয়া ওলাই দিম। আৰু যিমান দিন ভাত খাইছোঁ, আজি সবচে বেছি টেষ্টি আছিলে, যোনখন হোটেলত আছিলোঁ সেইখনতে খুৱাইছে, আনকালে বেলেগ এখন হোটেলত লৈ যায় মানে খাবৰ কাৰণে। যিহেতু মই দালি চালি নাখাওঁ, দাদাজনক কৈছোঁ ইমান অকণমান ভাজি দিছে মোক, আৰু অকণমান ভাজি দিয়ক, মই ভাজি দিয়ে ভাত খাই ভাল পাওঁ। আৰু এতিয়া আমি ভাত খালোঁ, আৰু এতিয়া ওলাই দিছোঁ, চাওকচোন গলিকেইটা সঁচাকৈ ইমান সৰু সৰু ন, ভয়ে লাগে যাবৰ কাৰণে। আৰু এয়া আমি ট্ৰেইনতো উঠিলোঁ, আৰু এয়া মই চিঙৰাও ল'লোঁ ট্ৰেইনত উঠি কিনে, কিবা এটা খাব মন গ'ল কাৰণে। তো চিঙৰাকেইটা ইমান টেষ্টি নাছিলে বাৰু, ভোক লাগি আছিলে যে সেইকাৰণে ল'লোঁ। আৰু আমি নলবাৰী পালোঁ, আৰু এতিয়া খানা খাই আছোঁ, আৰু গোটেইকেইটাই এটা ডাব্বাতে আহি গ'লোঁ। আৰু এয়া গুৱাহাটী ষ্টেচন পালোঁ, আমি ঘৰ আহিছোঁ, ভাল লাগিছে, বাট বহুত বেছি বেয়া লাগিছে, জগন্নাথ মন্দিৰৰ পৰা আহিবই মন যোৱা নাছিলে, নেক্সট টাইম আকৌ যাম, মই প্লেনিং বনাই আছোঁ। আৰু এয়া ঘৰত আহি কিনে বায়ে ভাত ৰেডি কৰি থৈ দিছিলে, আৰু এয়া ভাত খালোঁ আমি।
জগন্নাথ মন্দিরৰ পৰা আহি আমি আহিছো হাজো মন্দিৰত কাৰণ জগন্নাথ মন্দিৰৰ পৰা আহি বলে আকো এটা মন্দিৰ দৰ্শন কৰিব লাগে তো হে আমি হাজো মন্দিৰত আহিছো আজি আৰু মই আজি সাদা মেখেলা পিন্ধি আহিছো ইমান মন গৈছিল সাদা মেখেলা পিন্ধিব কাৰণে আৰু কেনেকুৱা লাগিছে জনাব মোক সাদা মেখেলা জোৰ আমি জগন্নাথ মন্দিৰত গৈছিল যে খুৰীহঁতক লগ পাইছিলো ট্ৰেইনত সেইকাৰণে আজি কৰিছো আপোনালোকে নাই আপোনালোকে বেলেগত গৈছে আকৌ আমি বেলেগ ফালে গৈছো আমি হাজো মন্দিৰৰ পৰা আহিলো আৰু এতিয়া গৈ আছো আহিছো মানে কেদাৰ মন্দিৰত আৰু মই ইয়াতে আহিছো এবাৰ কেদাৰ মন্দিৰত কিন্তু তেতিয়া মই ভিডিঅ' বনোৱা নাছিলো আজি বনাইছো আমাৰ গোটেইখিনি দৰ্শন হৈ গ'ল এতিয়া আমি যাম ঘৰত আৰু কেদাৰ মন্দিৰটো ইপিনে আছে আৰু শ্ৰীদিন আমি গৈ গণেশ মন্দিৰ আৰু আমাৰ দৰ্শন কৰা হৈ গ'ল আৰু এতিয়া আমি খাব সোমাইছোঁ হাজোত আৰু সেইকেইদিন মানে বহুত খেলি মেলি হৈ আছিলে চববিলাক বস্তু ইপিনৰ পৰা সিপিনে তো মই ভিডিঅ' এডিট কৰিব মন যোৱা নাছিলে সেইকাৰণে অকণমান লেট হ'ল ভিডিঅ'টো আপলোড দিওঁতে তাৰ পৰা আহি আকৌ বিয়া আছিলে তো বিয়াৰ খেলি মেলি দৌৰা দৌৰি সেইবিলাক কৰোঁতে এইটো ভিডিঅ' মই এডিট কৰাই নাছিলোঁ তো আজি ভিডিওটো এইখিনিতে মোৰ ভিডিওটো চাই কেনেকুৱা পালে জনাব আৰু যদি ভিডিওটো চাই ভাল পাইছে তেতিয়াহ'লে লাইক কমেণ্ট শ্বেয়াৰ এণ্ড মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব নাপাহৰিব থেংক ইউ ফৰ ৱাচিং বাই বাই